স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। শ্বাহৰুখ খানৰ পুত্ৰৰ পুনৰ জামিন নাকচ হৈছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো পুনৰবাৰ আপোনালোকলৈ আগবঢ়াইছো যে আৰিয়ান খানৰ জামিন নাকচ হৈছে, পুনৰ খাৰিজ হৈছে শ্বাহৰুখ খানৰ পুত্ৰৰ জামিন আবেদন। ড্ৰাগছৰ সন্দৰ্ভত শ্বাহৰুখ খানৰ পুত্ৰৰ জামিন পুনৰ আদালতে নাকচ কৰিছে। আৰিয়ান খানসহ দুই বন্ধুৰ নাকচ কৰা হৈছে আদালতৰ ফালৰ পৰা। আৰু এখন শ্বাহৰুখ খানৰ পুত্ৰক গ্ৰেপ্তাৰ কৰা হৈছিল ড্ৰাগছৰ সন্দৰ্ভত। আৰু এতিয়া পুনৰ আৰিয়ান খান যি শ্বাহৰুখ খানৰ পুত্ৰ তেওঁ কৰিছে, পুত্ৰৰ লগতে তেওঁৰ আৰু দুজন বন্ধুৰো জামিন আবেদন নাকচ কৰা হৈছে। গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছো। মাৰ্চেণ্টজনৰ জামিন আবেদন নাকচ কৰিছে আৰু এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ থাকিব লাগিব পুত্ৰ আৰিয়ান খান। পুনৰ জামিন আবেদন নাকচ কৰা হৈছে শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানসহ তেওঁৰ দুই বন্ধুৰ। ড্ৰাগছৰ তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সেই সন্দৰ্ভতে পুনৰ জামিন আবেদন বিচাৰিছিল বা আবেদন কৰা হৈছিল আদালতত। আৰু আদালতে পুনৰ শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানসহ তেওঁৰ দুই জামিন আবেদন কৰিছে।